নমস্কাৰ বন্ধুসকল, আজি এয়া মোৰ অতিথি হৈছে, তেখেতৰ আচলতে ঘৰ হৈছে আফ্ৰিকাত। তেখেতৰ ঘৰ হৈছে আফ্ৰিকাত আৰু তেখেতে বৰ্তমান গুৱাহাটীত থাকি, অসমত থাকি অসমৰ সংস্কৃতি আয়ত্ত কৰিছে, ভূপেন হাজৰিকাৰ গীত আয়ত্ত কৰিছে, তেখেতে আয়ত্ত কৰিছে বহু জনপ্ৰিয় বিহু গীত আয়ত্ত কৰিছে। আজি তেখেতৰ পৰা মই অকণ শুনিম আৰু তেখেতৰ নাম হৈছে ইউনিচ সিদ্দি। ৱেলকাম। মানুহে মানুহৰ বাবে যদিহে অকণনে বাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা অমনীয়া মানুহে মানুহৰ বাবে। মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি, মানুহে মানুহক বেচিব খুজি, মানুহে মানুহক কিনিব খুজি। পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহব কোৱা অমনীয়া মানুহে মানুহৰ বাবে। ধন্যবাদ। আৰু এয়া আছিলে ইউনিচ সিদ্দি, আৰু তেখেতে আৰু বহু বিহু গীত জানে। মই কৈছোঁ যে ভূপেন হাজৰিকাৰ গীত তেখেতে অসমীয়া তেখেতে নাজানে, হিন্দী অকণমান আয়ত্ত কৰিছে, গুজৰাটী অকণমান আয়ত্ত কৰিছে আৰু অসমীয়া ক'বলৈ তেখেতে শিকি আছে। মই এটা বিহু গীত অকণমান তেখেতৰ পৰা শুনিম, কথা কম কম কিন্তু গান শুনিম। ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মোৰ মোৰ, ঐ নাহৰ ঐ নাহৰ ঐ নাহৰ ৰাণীলি তই বহা গোৰে কব। ঐ নাহৰ ফুলাৰ বতৰ, ঐ নাহৰ মোৰ মোৰ মোৰ, ঐ নাহৰ ঐ নাহৰ ঐ নাহৰ ৰাণীলি তই বহা গোৰে কব। খুব ধুনীয়া। আৰু হে কলিয়া দাৱৰে কান্দে হুৰে হুৰাই, কান্দে হুৰে হুৰাই, কান্দে হুৰে হুৰাই, হালুহুৱাৰে মুখলৈ, হালুহুৱাৰে মুখলৈ চাই, এ সৰুৰে পৰা গৰু চৰাই চৰাই, গৰু চৰাই চৰাই, এ গৰু চৰাই চৰাই, বয়সনো মোৰ বতিয়াই, বয়সনো মোৰ বতিয়াই যায়। খুব ধুনীয়া। আৰু এনেকৈ আৰু বহু বিহু গীত তেখেতে জানে। তেখেতৰ হাতত ইমান সময় নাই, খুব ব্যস্ত, বিহু আহি আছে, ৰিহাৰ্চেল কৰি আছে, বিহুত অনুষ্ঠান কাৰণে আগবাঢ়িছে। মই তাৰ কাৰণে তেওঁলোকক কেনেকৈ যোগাযোগ কৰিব পাৰে মই সেইটো কৈ দিম। এনেকুৱা আৰু বহু গান আছে, ভূপেন হাজৰিকাৰ গীত তেখেতে আয়ত্ত কৰিছে, লাহে লাহে তেখেতে জয়ন্ত হাজৰিকাৰ গীত আয়ত্ত কৰিবলৈ চেষ্টা কৰিছে, বিহু তেখেতে জানে। মই আপোনাক অকণমান স্বাগতম জনাইছোঁ অকণমান। আৰু এখেত হৈছে এজন ব্যক্তি, এখেত হৈছে এজন ব্যক্তি যিয়ে এই গোটেই তেওঁলোকৰ বেণ্ড, আপোনালোকৰ বেণ্ড কাজিৰঙা বেণ্ড, কাজিৰঙাৰ বেণ্ডত এখেত থাকিব কণ্ঠ শিল্পী হিচাপে, আৰু বহুকেইজন বাদ্যযন্ত্ৰী শিল্পী আছে। আপুনি কি ক'ব আপোনাৰ বেণ্ডটো? আমাৰ বেণ্ডটো আমি যিমান থলুৱা গীত আছে, ফক, আমাৰ ফক এণ্ড ফক থলুৱা গীত, বেলেগ আধুনিকটো কম গুৰুত্ব দিছোঁ, ফকৰ ওপৰত আমি বেছি গুৰুত্ব দিছে। আৰু এখেতক আপুনি যেনেকৈ আগবঢ়াই লৈ আহিলে, প্ৰথম ক'ত লগ পাইছিলে? মই এখেতক ফাৰ্ষ্ট টাইম ছ'চিয়েল মিডিয়াতে লগ পাইছোঁ। ছ'চিয়েল মিডিয়াত এনেকৈ আপুনি লৈ আহিলে? হয়। আপোনাৰ যিটো প্ৰয়াস কিন্তু সঁচাকৈ মানিব লাগিব, আৰু যিহেতু বিহু গানে আগবাঢ়িছে, আপোনালোকক যদি ৰাইজে যোগাযোগ কৰিব বিচাৰে, আপোনাৰ বেণ্ডটো কাজিৰঙা বেণ্ডটো যেতিয়া আপোনালোকে ৰাইজে তেতিয়া দৰ্শকে বিচাৰিব, আপোনালোকে কেনেকৈ যোগাযোগ কৰিব? কিবা নাম্বাৰ আছে আপোনালোকৰ? নাম্বাৰ আছে, আমাৰ নাম্বাৰটো হ'ল 8876265919। আকৌ এবাৰ নাম্বাৰটো কৈ দিওঁ, 8876265919, প্লাছ আৰু এটা আছে 8876684842। ইয়াৰ পৰাই আৰু এটা কথা ক'বলৈ বহুত পাই আনন্দিত হৈছোঁ, আমাৰ এখেতৰ লগত আমি দুটা বিহু গান, মানে পোনপ্ৰথমৰ বাবে বিহু, আকৌ নাগামিজ,
নাগামিজ বিহু ডাব করা হয়েছে, রিলিজ দেওয়ার কথা আছে আজি, অলরেডি আহি পাইছে আমাৰ আৰু বিহু আৰু আফ্ৰিকান কিবা এনেকৈ ফিউজন এটা কৰা হৈছে বিহু আৰু আফ্ৰিকান কোন শুনিব পাম নেকি বাইদেউ মাতিব লাগিব ঠিক আছে হ'ব বাৰু আমি সেইটো পৰৱৰ্তী আমি সেইটো এৰিলোঁ কাৰণ সেইটো দৰ্শকে যেতিয়া তেওঁলোকক বিচাৰিব আপোনালোকে যেতিয়া অঞ্চলত এওঁলোকৰ যি কাজিৰঙা ব্ৰেণ্ড বিচাৰিব তেতিয়া আপোনালোকে গোটেইখিনি কথা গোটেইকেইটা গান শুনিব পাব বহু গান আছে আফ্ৰিকা আৰু বিহু ফিউজন কৰিছে তেওঁলোকে আৰু কি কি কৰিছে তাৰপিছত বাকী যিমান দেউৰী তিৱা জনজাতীয় কিছু বড়ো সেইবোৰ ফিউজন টাইপ কিছুমান কৰা হৈছে তেনেকৈ আগবাঢ়িছে খুব সুন্দৰ প্ৰচেষ্টা এজন আফ্ৰিকাৰ ডেকা ল'ৰা আহি অসমত আহি তেওঁ অসমীয়া গান শিকিছে বিহু শিকিছে ভূপেন হাজৰিকাৰ গীত শিকিছে তেখেতে জয়ন্ত হাজৰিকাৰ লাহে লাহে আয়ত্ত কৰিবলৈ চেষ্টা কৰিছে অসমীয়া নাজানে কিন্তু অসমীয়া গীত ধুনীয়াকৈ গাব পাৰে আৰু মোৰ সৌভাগ্য যে মই তেখেতক আজি এনেকৈ ধুনীয়াকৈ মোৰ ওচৰৰ পৰা লগ পালোঁ স্মৰণীয় হৈ ৰ'ব এই ঘটনাসমূহ আৰু মই দৰ্শকক কৈছোঁ যে আপোনালোকে যদি এই কাজিৰঙা ব্ৰেণ্ডটো আপোনালোকৰ অঞ্চলত আপোনালোকৰ চহৰত পাব বিচাৰে তেতিয়াহ'লে নাম্বাৰকেইটা দিলে সেইকেইটা নাম্বাৰত যোগাযোগ কৰক আৰু আপোনালোকে তেখেতৰ পৰা ধুনীয়া ধুনীয়া অসমীয়া গীত শুনক আপোনালোকে আগবঢ়াই লৈ যাওক ধন্যবাদ থেংক ইউ